এইবাৰ জন্মাষ্টমীত ঘৰলৈ আনক এই পাঁচবিধ বস্তুৰ ভিতৰত যিকোনো এবিধ ভাগ্যত ঘটিব আপোনাৰ চমৎকাৰ। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, জন্মাষ্টমীত যদি ঘৰলৈ আনে ইয়াৰ ভিতৰত আপুনি যিকোনো এবিধ বস্তু, তেন্তে ভগৱান শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ কৃপা আপোনাৰ ঘৰখনৰ ওপৰত থাকিব, যাৰ ফলত সুখ শান্তি ও সমৃদ্ধিৰ লগতে আপোনাৰ ঘৰত সৰ্বদায় শান্তিয়ে বিৰাজ কৰিব। গতিকে সম্পূৰ্ণ ভক্তি ও নিষ্ঠাৰ লগতে বিশ্বাস মনত ৰাখি এই বস্তুবিধ আপুনি জন্মাষ্টমীত অৱশ্যেই ক্ৰয় কৰি চাওক। আগন্তুক সময়ত আপুনি ইয়াৰ নিশ্চয় ফলাফল লাভ কৰিব। বন্ধুসকল, দুষ্টক দমন আৰু ভক্তক ৰক্ষা কৰিবৰ বাবে এই ভাদ মাহৰ কৃষ্ণপক্ষৰ অষ্টমী তিথিতেই দৈৱকী ও বসুদেৱৰ অষ্টম সন্তানৰূপে জন্মগ্ৰহণ কৰিছিল ভগৱান শ্ৰীকৃষ্ণই। গতিকে এই বিশেষ দিনটিত শ্ৰীকৃষ্ণৰ জয়ন্তী বা শ্ৰীকৃষ্ণৰ জন্মাষ্টমী হিচাপে পালন কৰি অহা হৈছে। সেয়েহে এই শুভ ক্ষণত যদি ঘৰলৈ অনা হয় এই বিশেষ কেইবিধ বস্তু, তেতিয়াহ'লে যিদৰে বাঢ়িব সমৃদ্ধি ঠিক সেইদৰে ঘৰত বৃদ্ধি পাব সুখ আৰু শান্তিৰ। সেয়েহে জানো আহক এই পাঁচবিধ বস্তু ঘৰলৈ আনিলে কেনে ফল লাভ কৰিব পাৰি। বন্ধুসকল, ইয়াৰে ভিতৰত এক নম্বৰতে হৈছে ৰাধা কৃষ্ণৰ মূৰ্তি বা ফটো। ৰাধা কৃষ্ণক একেলগে সন্তুষ্ট ৰাখিব পাৰিলে মনে বিচৰা ধৰণৰ আশা পূৰ্ণ কৰিব পাৰি। দুই নম্বৰতে এই বিশেষ দিনটিত ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত হালধীয়া বস্ত্ৰ নিবেদন কৰিব, এনে কৰিলে তেওঁ খুব প্ৰসন্ন হয়। তিনি নম্বৰতে এই জন্মাষ্টমীৰ দিনটিত যদি ঘৰলৈ বাঁহী অনা হয় তেন্তে ইয়াৰ ফলত সকলো সংকটৰ পৰা মুক্তি পোৱা যায় আৰু সম্বন্ধসমূহ মধুৰ হৈ উঠাৰ লগতে ঘৰখনত সুখ শান্তিৰ স্থায়ী বাস হয়। চাৰি নম্বৰতে পদ্মবীজৰ মালা বা বজয়ন্তী মালা। এই মালা ঘৰত ৰাখিলে ধন সম্পদ বৃদ্ধি হোৱাৰ সহায় হয় আৰু ঋণমুক্ত হোৱাত সাহায্য কৰে। এই মালাই শৰীৰ ঠাণ্ডা আৰু মনক শান্ত কৰি ৰাখে। পাঁচ নম্বৰতে ময়ূৰ পাখি যদি এই জন্মাষ্টমীৰ দিনটিতেই ঘৰলৈ আনিব পাৰে তেন্তে সেই ঘৰখনৰ বাবে অধিক মংগল হৈ উঠে। অমংগলে ঘৰখনৰ কাকোৱে স্পৰ্শ কৰিব নোৱাৰে আৰু সেই ঘৰত যথেষ্ট পৰিমাণত পজিটিভিটি বৃদ্ধি পায়। গতিকে এই বস্তুকেইপদ আপুনি ঘৰলৈ আনি প্ৰথমে প্ৰভু শ্ৰীকৃষ্ণৰ পূজাত ৰাখি লৈ তাৰ পাছতহে ঘৰত ৰাখিব। এনে কৰিলে ভগৱান শ্ৰীকৃষ্ণৰ কৃপা দৃষ্টি আপোনাৰ আৰু আপোনাৰ ঘৰখনৰ ওপৰত সৰ্বদাই থাকিব।